এয়া সকু বন্ধ কৰি দিছে এনেকে কুটকুটাই থাকে মানে মাহিয়েক বুলি অকণো পাত্তাই নিদিয়ে মাহিয়েক আমাক মাহিয়েক বুলি পাত্তাই নিদি মনে কৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আৰু ফেচবুক পেজটোৰ অন্য এটা ভিডিঅ'লৈ আজি ঘৰতে অকণমান নাম পাতিব লৈছে ঘৰৰ ভালৰ কাৰণে অকণমান সকাম পাতিব লৈছে তাকে আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিম বুলি ভিডিঅ'টো বনাব ল'লোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকক দেখুৱাই থাকিম আৰু এই ৰুমটোতে মানে নামখন পতা হ'ব সেয়েহে এখন মানে অজৰাই দিয়া গৈছে আৰু এতিয়া ময়ো সাজি কাচি ল'লোঁ মানে এনেইতো চাদৰ মেখেলা পিন্ধা নহয় আৰু নাম বুলি পেলাই চাদৰ মেখেলাযোৰ পিন্ধি ল'লোঁ আৰু দিনটো কি হয় কি নহয় কেনেকৈ পাতে আপোনালোকক দেখুৱাই থাকিম চাই থাকিব আৰু লগতে আপোনালোক সকলোকে দিৱালীৰ শুভকামনা জনালোঁ ভিডিঅ'টো লেটকৈ পালেও দিৱালীৰ শুভকামনা থাকিলে সকলোলৈকে তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ চাই থাকিব শেষলৈকে ফালে ভণ্টিও চাদৰ মেখেলা পিন্ধি আজৰি একদম চবেই মানে আজি চাদৰ মেখেলা পিন্ধিছে আৰু লগতে দিৱালীও বুলি অকণমান বেলেগ লাগি আছে আৰু আৰু ভাহঁত আহি পাবহি বা ভিনটো আৰু ভাগিনটো আহিব তো এতিয়া নাম এতিয়ালৈকে আৰম্ভ হোৱা নাই প্ৰসাদ ধুই আছে সেইখিনিক আপোনালোকক অকণমান দেখুৱাম বাৰু তেনেহ'লে ব'লক তাৰপৰা সেইফালে আগবাঢ়োঁ সেইফালে প্ৰসাদ ধোৱা পৰ্ব চলি আছে মানে প্ৰসাদবোৰ ধুই আছে আৰু কল আপেল এইবিলাক কাটি আছে আৰু লগতে এইটো চাইডলৈ মানে পায়স বনাবৰ কাৰণে ৰেডি কৰি আছে এনেকৈ অকণমান নিয়মটো কৰি আছে আৰু নাৰিকল কাটি আছে প্ৰসাদ ধুই আছে এইখিনি হ'ব আপোনালোকক অকণমান দেখুৱাই দিছোঁ আৰু এইফালে আৰম্ভ হৈ গৈছে নাম আৰু এয়া এতিয়া চাহৰ চাহ দি আছে মায়ে আৰু বায়ে মিলি পেলাই চাহ পকাই আছে সকলোৱে চাহখিনি খোৱাৰ পিছত আকৌ নাম মানে পুথি পঢ়া হৈ গ'ল আৰু পুথি পঢ়াৰ পিছত এতিয়া আৰু নাম অকণমান গাব তাৰপিছতে আৰু প্ৰসাদ দিব আৰু নাই এয়া অকণমান আপোনালোকক দেখুৱাই দিছোঁ মানে নাম পৰ্ব কেনেকৈ চলি আছে অকণমান দেখুৱাব চেষ্টা কৰিছোঁ বেছিকৈ ভালকৈ দেখাব পৰা নাই বাৰু মানে ভিতৰৰ পৰা ভিডিঅ' কৰিবলৈ অকণমান দিগদাৰ হয় সেয়েহে অকণমান কৰি দিছোঁ আৰু এতিয়া সকলোৱে ঘৰাঘৰি গুচি গ'ল মানে সেৱা সৎকাৰ কৰি মানে বিদায় দিলোঁ সকলোকে আৰু এতিয়া মানে অকণমান খোৱা লোৱা কৰি বাহঁতো গুচি যাব আৰু দেৱালীৰ আয়োজন কৰোঁ আৰু এয়া দেৱালীৰ মানে বেছি আপোনালোকক আয়োজন কৰাখিনি দেখুৱাব নোৱাৰিলোঁ বেছি দৌৰাদৌৰি হোৱাৰ বাবে এয়া এতিয়া কমপ্লিট হৈ গ'ল এতিয়া আমি সকলোৱে বাহিৰত বহি আছোঁ আৰু এতিয়া ফটকা ফুটাবৰ কাৰণে চবেই ৰেডি হৈ আছোঁ অলপমান এয়া সকলোৱে জ্বলাই আছে আমি অকণমান ফুলজাৰি এইবিলাক জ্বলাই আছোঁ আৰু ফটকা ফুটাম আৰু অকণমান আপোনালোকক দেখুৱাম আপোনালোক সকলোৱে চাগে দেৱালী ভালদৰে এনজয় কৰি আছে মনৰ পৰা উৎপাত লাগি আছে চাৰি পাঁচদিন ধৰি তাই মানে ধুম ফুটাওকে আছে তো তাই বিৰাট ভাল পাইছে আৰু ভয় ভীত একেবাৰে নকৰে তাই শুনিলেও মইহে ভয় খাওঁ তাই অকণো ভয় নকৰে খুব ভাল পাইছে তাই আৰু আমাৰ টিকলিজনীও পূৰা মানে এনজয় কৰি আছে আইতাকৰ কোচত বহি আছে মাজে মাজে মাকৰ কোচলৈ আহে এনেকেই মানে পূৰা এনজয় কৰি আছে মই বেছি ডাঙৰ ফটকাবোৰ ফুটাব নোৱাৰোঁ এনেকৈ সৰু সুৰা কলগছ আৰু চকৰি এইবিলাক পাৰোঁ আৰু তো সেইখিনিয়ে মই কৰিছোঁ আৰু ঘৰটোত অকণমান লাইটিঙৰ কামটো আগে ভাগে অকণমান কৰি দিলোঁ তো এয়া বেছি একো কৰিব নোৱাৰিলোঁ আৰু চাকিও অকণমান জ্বলালোঁ আৰু দৌৰাদৌৰিকৈ মানে দেৱালী বুলি চাকি জ্বলালে ভাল লাগে এনেই ৰংগোলীও বনাওঁ কিন্তু এইবাৰ নামখন পতাৰ কাৰণে ৰংগোলীটো বনোৱা নহ'ল আৰু সকলো একো নাই ঘৰত দেৱালীৰ দিনা নামখন পতা হৈছে এইটোৱে যথেষ্ট এইদৰে আমাৰ দেৱালীটো আৰু ভালে ভালে গ'ল আৰু এতিয়া মানে আমি সামৰিব হৈছে আৰু সামৰি দিলোঁ তাৰপিছতে খোৱা বোৱাত পৰ্বত আগবাঢ়িবলৈ যাওঁ আৰু দেৱালী গ'ল আৰু আজি আহি পালোঁহি বাৰ ঘৰত আৰু আজি বাৰ ঘৰত থাকিম মানে এতিয়া আহি পালোঁ ভাত খাই কৰি অকণমান ওলাই যাম আপোনালোকক দেখুৱাই থাকিম বাৰু মানে যোৱাকালি তাৰপিছত আৰু ভিডিঅ' বনোৱা নহ'লেই যিহেতু বিজি থকা গ'ল দিনত নাম হৈ গ'ল আকৌ ৰাতি ফটকা ফুটাই মেলি তাৰপিছত আৰু ভিডিঅ' বনোৱা নহ'ল সেয়েহে আজি ভিডিঅ'টো মানে আৰম্ভ কৰিছোঁ একেলগে দুইটা ভিডিঅ' আপোনালোকক দেখুৱাম আজিৰ দিনটো কি কৰোঁ কালি পূজা বুলি তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে কিন্তু আহি গ'লোঁ আৰু মানে বাৰ ঘৰত আহিছিলোঁ তো বাৰ ঘৰৰ পৰা এনেকৈ মহামৃত্যুঞ্জয়লৈ আহিলোঁ তো
আৰু এতিয়া অকণমান আপোনালোককো ভিডিওটো দেখুৱাই যাম যিসকলেতো আহি পাইছে সেইসকলেতো জানেই আৰু আৰু যিসকলে অহা নাই মোৰ ভিডিঅ'টোৰ জৰিয়তে অকণমান দৰ্শন কৰিব পাৰিব তাৰ কাৰণে থাকিব ভিডিঅ'টো আপোনালোকক যিমানখিনি পাৰোঁ দেখুৱাই থাকিম আৰু লগত আহিছে ভণ্টি আৰু জোঁৱাইটো আহিছে বা আহিছে আৰু লগতে এইটো ভাগিনটো আৰু আমাৰ মনেও আহিছে লগত আৰু টিকলিজনী আহিছে তো আমি এইকেইটাই আহিছোঁ আৰু শিকুত কুটাই আছে মোক ভিডিঅ' বনোৱাত দিগদাৰ কৰি আছে এয়া চকু বন্ধ কৰি দিছে এনেকৈ কুটকুটাই থাকে মানে মাহীয়েক বুলি অকণো পাত্তাই নিদিয়ে মাহীয়েক আমাক মাহীয়েক বুলি পাত্তাই নিদি এয়া আহি পালোঁ মৃত্যুঞ্জয় মন্দিৰ আৰু এতিয়া অকণমান আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ এয়া মানে বাহিৰৰ পৰাই পৰিৱেশটো এনেকুৱা দেখা পায় মানুহ আজি বহুত বেছি ভিৰ নাই বাৰু যিহেতু কালী পূজাৰ কাৰণে সকলো হয়তো তালৈ গৈছে ইয়াত আজি অকণমান কম হ'লেও আছে আৰু আহি আছে মানুহবোৰ আৰু আমি আহি পাওঁতেও প্ৰায় অকণমান এন্ধাৰ হৈছেই হ'লেও আহি মানে ভাল লাগিছে আৰু সন্ধিয়া সময়ত লাইটিংবোৰ কৰা হয় সেইকাৰণে বেছি ভাল লাগে আৰু দিনত বাৰু আহিলে গোটেইখিনি ধুনীয়াকৈ দেখুৱাব পাৰিলোঁ হয় আপোনালোকক কিন্তু হ'লেও আৰু ঠিকে আছে এতিয়া আহি পাইছোঁহি ভাল লাগিছে মানুহবোৰো বহুতখিনি লগ পাইছোঁ আৰু এইফালে আমাৰ মনৰ মানুহ মানে ঘূৰি আছে আৰু ভণ্টিহঁতো ঘূৰি আছে সেইফালে মই আপোনালোকক অকণমান বাহিৰৰ পৰা দেখুৱাব চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ বিৰাটেই ভাল লাগে ঠাণ্ডা পৰিৱেশ মানে বিৰাট ধুনীয়া জেগাত পাতিছে মন্দিৰটো আৰু অকণমান লাইটিং হ'লে মানে বেছি ভাল হ'লহেঁতেন মানে যিহেতু এন্ধাৰ হয় আৰু ইয়াৰ ভিতৰৰ পৰিৱেশটো ভিতৰত তেনেকৈ ধুনীয়াকৈ মন্দিৰটো বিৰাটেই ধুনীয়াকৈ বনোৱা হৈছে ভিতৰৰ পৰাও বিৰাট ধুনীয়া আমি এতিয়া মানে বহি আছোঁ যিহেতু আৰতি হৈ গৈছে আৰতিৰ পিছত অকণমান ভিডিঅ' বনাওঁ বুলি আপোনালোকক দেখুৱাওঁ বুলি ভিডিঅ' অকণমান বনাই দিলোঁ আৰতি চলি হৈ গ'ল এতিয়া আমি প্ৰসাদ ল'ম আৰু মানে প্ৰসাদ বিতৰণ কৰিব তাৰ কাৰণে আমি বহি আছোঁ আৰু আমাৰ টিকলিজনী জেঠায়েকৰ লগত খেলি আছে সেইজনী বাঘ হয় আপোনালোকক বাঘ দেখুওৱা নাছিলোঁ সেয়ে বাঘ ভিন্দ অহা নাই বাৰু ভিন্দ ঘৰতে থাকিলে আৰু ডাঙৰ ভাগিনটো অহা নাই এনেদৰে আমিবোৰে মানে আজি দিনটো মানে ভালে ভালে পাৰ কৰিলোঁ আৰু আৰু এতিয়া মৃত্যুঞ্জয়তে আছোঁ আৰু ইয়াতে মানে ভিতৰত চাওক কি ধুনীয়াকৈ মহাদেৱক অংকন কৰা হৈছে সকলো ফালৰ পৰাই মানে চাবলৈ গ'লে মন্দিৰটো বিৰাটেই ধুনীয়া হয় এয়া আৰতি শেষ হৈ গ'ল আৰু সকলোৱে মানে প্ৰসাদ লোৱাৰ কাৰণে আগবাঢ়ি গৈ আছে আৰু আমাৰ টিকলিজনীও ফুৰি আছে এই বাহিৰৰ পৰা আমি প্ৰসাদ লৈ কৰি বাহিৰলৈ আহিলোঁ আৰু বাহিৰত পৰিৱেশটো অকণমান আপোনালোকক দেখুৱাই দিছোঁ সেইফালে সকলোফালে লাইটিং হৈ আছে লাইট জ্বলাই থৈছে অলপমান ওপৰৰ ফালে লাইট কম সেইটো কাৰণে ওপৰতো ভালকৈ আপোনালোকক দেখুৱাব পৰা নাই মানে বাহিৰত লাইটবোৰ ঠিকেই দিছে কিন্তু অকণমান ওপৰত যদি ভালকৈ লাইটটো দিলে হয় ভালকৈ আপোনালোকক দেখুৱাব পাৰিলোঁ হয় সন্মুখৰখিনি এনেকৈ ধুনীয়াকৈ দিয়া হৈ আছে আপোনালোক যিসকলে আহিছে গম পায় বাৰু এয়া মানে ছাইডত মন্দিৰ দুটামান আছে আৰু এয়া ওপৰলৈ অকণমান দেখুৱাইছোঁ কিন্তু এন্ধাৰ হোৱাৰ বাবে ওপৰতো ভালদৰে আপোনালোকক দেখুৱাব পৰা নাই এনেকৈ ছাইডে ছাইডে মন্দিৰ কেইটামান আছে লাগিছে মানে ইয়াতে থাকি যাওঁ যেন এনেকুৱা অনুভৱ হয় আৰু মন্দিৰৰ গোটেই পৰিৱেশটোৱে বৰ ধুনীয়া আপোনালোক কোনোবা অহা নাই যদি নিশ্চয় এপাক সময় উলিয়াই মেলি আহিব সুবিধা উলিয়াই কৰি আৰু বিৰাটেই ভাল লাগে আৰু এনেকৈ আৰতিৰ সময়ত পালেতো বেছিয়ে ভাল লাগে যিমানখিনি পাৰোঁ মই বাৰু ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই আছোঁ এইটো ইয়াত আছে বহি থুম থুমকে কিয় মুখ ফুলিলে হওক আজি ইয়াতে থাকিবি নেকি হা মানুহ আজি ইয়াতে থাকিবি মন্দিৰটো গোটেই ৰাউণ্ডটো অকণমান দেখুৱাওঁ বুলি আপোনালোকক আগবাঢ়ি আহিছোঁ গোটেই মানে এপাক ঘূৰি দিওঁ গোটেই ছাইডবোৰ আপোনালোকক দেখুৱাই দিওঁ এন্ধাৰ যদিও যিমানখিনি পাৰোঁ দেখুৱাই আছোঁ আৰু আৰু এয়া মানে ভকতসকল আহিয়ে আছে
সিটো সাইডেও আকৌ অকণমান মন্দিৰ এভাগ আছে, আৰু সেইপিনেও মানে আজি বন্ধ হৈ আছে বাৰু সেই চাইডবোৰ, কিন্তু আছে আৰু সেইপিনে মন গোটাই আছে, পুৰা ঘূৰি আছে আৰু কি ইমান চাইডৰ পৰা নদৌৰিবা, মাজলৈ দৌৰা। আৰু এতিয়া মন্দিৰ দৰ্শন কৰি মেলি হৈ গ'ল, আমি যাবলৈ ওলালোঁ সকলো। এতিয়া ঘৰলৈ যাম আৰু, মানে বাৰ ঘৰলৈ যাম আৰু, আজি বাৰ ঘৰত থাকিম যিহেতু। এতিয়া আমি চবেই ঘৰা ঘৰি যাওঁ, তাৰপিছত আপোনালোকক দেখুৱাই থাকিম, যিহেতু আকৌ তাত গৈ পেলাই দেৱালীৰ ফটকা অলপমান বাকী আছে, সেইখিনি ফুটাবগৈ লাগিব। এয়া আকৌ শেষত আপোনালোকক অকণমান বাহিৰৰ পৰা দেখুৱাই দিলোঁ, এতিয়াও মানুহ মানে অহা যোৱা কৰিয়ে আছে। তাৰপিছত লগ পাই আছোঁ বাৰু ঘৰত গৈ। এয়া আহি পালোঁ আৰু বাৰহঁতৰ ঘৰৰ ওচৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাই দিছোঁ। সবফালে লাইটিং লাইটিং, মানে দেৱালী বুলি ক'লে বিৰাটেই ভাল লাগে, ঘৰবিলাকত লাইটিং কৰা হয়, সেয়েহে বিৰাট ধুনীয়া হয়, সকলোফালে পোহৰ পোহৰ হৈ যায়। এয়া বাৰহঁতৰ ওচৰৰ মানে ঘৰবিলাকত এনেদৰে ধুনীয়াকৈ লাইটিং কৰা হৈ আছে। আৰু এতিয়া আমি অকণমান সেইখিনি চাই মেলি লৈ তাৰপিছত এতিয়া পতাকা ফুটাম। ভিনদেউয়ে যিহেতু পতাকা আনি থৈ দিছে আৰু মানে যোৱাকালি অকণমান ফুটালে, তাৰপিছত এতিয়া আমি আহিম বুলি সেইকাৰণে অকণমান আমাৰ কাৰণে থৈ দিছে। সেয়া আজি এতিয়া আমি সকলোৱে মিলিজুলি অকণমান ফটকা ফুটোৱাত লাগি গ'লোঁ। এয়া বায়ে আৰু বাঘিনটোৱে মানে ফুটাই আছে, চাকি জ্বলাই আছে, আৰু এইফালে আমাৰ টিকলিজনী মানে পূৰা এনজয় কৰি আছে আৰু সিহঁতে, তাইতো একো নোৱাৰে কিন্তু বাহিৰৰ পৰা এনজয় কৰি আছে। অকণমান পতাকা ফুটাই মেলি লৈ তাৰপিছত ভিতৰলৈ যাম আৰু, এইপিনে আমাৰ মনক বাহিৰৰ পিছত ইয়াতে থাকিম আৰু লগতে কালি যাম আৰু তাত গৈ বহুত ভাল লাগিলে। লাষ্টৰখিনি ভিডিঅ' কৰিব নোৱাৰিলোঁ যিহেতু মোৰ মোবাইলটো চাৰ্জ নোহোৱা হৈ গ'ল আৰু ছুইচ অফ হৈ গ'ল, সেইকাৰণে বনোৱা নহ'ল। আৰু গোটেই দিনটো ভাল লাগিল, তাৰপিছত আহিয়ে অলপমান ফটকা ফুটালোহি, মানে কালী পূজাটো ভালদৰে গ'ল আৰু ভালদৰে এনজয় কৰিলোঁ। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ লগত। আজিলৈ আহিছোঁ, বাই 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 বাই।